ড্রেজাৰৰ চালকৰ ৰূপত মন্ত্ৰী কেশৱ মহন্ত, কলিয়াবৰৰ হাতীমুৰাত ব্ৰহ্মপুত্ৰৰ সৈতে সংলগ্ন কলঙৰ মুখ খান্দি পুনৰ প্ৰাণ দিয়া হ'ল মৃত কলঙক। এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে ৰাজ্য চৰকাৰৰ দুগৰাকী মন্ত্ৰী কেশৱ মহন্ত আৰু পীযুষ হাজৰিকাই। কলঙমুখ পৰিদৰ্শন কৰি জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই অনুমতি দিয়াৰ পিছতেই ভূমিপূজনৰ যোগেদি মন্ত্ৰী কেশৱ মহন্তই আনুষ্ঠানিকভাৱে ড্ৰেজাৰৰে খান্দি দিলে কলঙৰ অস্থায়ী মুখ। ড্ৰেজাৰত বহাৰ সময়ত উপস্থিত জনতাক মন্ত্ৰী কেশৱ মহন্তই মিঠাই খুৱাই আপ্যায়িত কৰে। ৰাইজৰ আশা এইবাৰ বাৰিষাতে চিৰপ্ৰবাহিত হ'ব কলং। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হলে নৱনিৰ্মিত স্লুইচ গেটৰ যোগেদি কলঙত প্ৰৱেশ কৰিব লুইতৰ পানী আৰু ইয়াৰ পিছতেই পুনৰ প্ৰাণ চঞ্চলা হৈ পৰিব আৱেগ বিজড়িত কলং নৈ। সম্প্ৰতি হাতীমুৰাৰ পৰা মিছামুখলৈ 23 কিলোমিটাৰ কলঙৰ খনন কাৰ্য চলিছে। ইতিমধ্যে সম্পূৰ্ণ হৈছে 6 কিলোমিটাৰ খননৰ কাম। ব্ৰহ্মপুত্ৰৰ পানী বাঢ়িলেই বৈ যাব কলং। কেশৱদাৰ সপোন আছিলে, অকল কেশৱদাৰ নহয় বহু নগঞাৰ সপোন। নগঞাৰ কলঙক লৈ নগাঁৱত কবিতা ৰচনা কৰিছিলে আমাৰ বিদগ্ধ পণ্ডিতসকলে, কিন্তু কালক্ৰমত কলংখন মৰি গ'ল, পুতি গ'ল। সেই কলংখনক পুনৰ বহোৱাৰ দায়িত্ব লৈছিলে কেশৱদাই। অলপ দায়িত্ব ময়ো পালোঁ, অবিভক্ত নগঞা হিচাপে কিবা এটা কৰিব পাৰিলোঁ কাৰণে অত্যন্ত সুখী। আমি এই অতি সোনকালে হয়তো আৰু যদি পানী অকণমান বাঢ়ে তেতিয়া হয়তো ভগৱানে কৰিলে আমাৰ কলংখন নতুনকৈ ববলৈকে আৰম্ভ কৰিব। উল্লেখযোগ্য, 1963 চনত ব্ৰহ্মপুত্ৰৰ বানৰ পৰা মধ্য অসমক ৰক্ষা কৰিবলৈ হাতীমুৰাত বন্ধ কৰি দিয়া হৈছিল কলঙৰ মুখ। ইয়াৰ পিছতেই মৃত্যু ঘটিছিল নগাঁৱৰ প্ৰাণস্পন্দন বুৱতি কলঙৰ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। Yeah.